মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক হু হেজ চিন দ্য উইণ্ড কবিতাটোৰ অসমীয়া ব্যাখ্যা আগবঢ়াম। গতিকে সাজু হোৱা হওক। হু হেজ চিন দ্য উইণ্ড, বতাহক কোনে দেখিছে? হু হেজ চিন দ্য উইণ্ড, নেইদাৰ আই নৰ ইউ, বাট হুৱেন দ্য লিপছ হেং ট্ৰেমলিং, দ্য উইণ্ড ইজ পাছিং থ্ৰু। হু হেজ চিন দ্য উইণ্ড, নেইদাৰ ইউ নৰ আই, বাট হুৱেন দ্য ট্ৰিজ বো ডাউন দিয়াৰ হিটছ, দ্য উইণ্ড ইজ পাছিং বাই। ক্ৰিষ্টিনা ৰচেট্টি। এতিয়া অসমীয়া ভাৱাৰ্থটো এনেধৰণৰ, হু হেজ চিন দ্য উইণ্ড, নেইদাৰ আই নৰ ইউ, বতাহক কোনে দেখিছে, মই নাইবা তুমি কোনেও দেখা নাই। বাট হুৱেন দ্য লিপছ হেং ট্ৰেমলিং, দ্য উইণ্ড ইজ পাছিং থ্ৰু। কিন্তু যেতিয়া গছৰ পাতবিলাক কপি কপি ওলমি থাকে, তেতিয়া বতাহ পাৰ হৈ যায়। হু হেজ চিন দ্য উইণ্ড, নেইদাৰ ইউ নৰ আই, বতাহক কোনে দেখিছে, তুমি নাইবা মই কোনেও দেখা নাই। বাট হুৱেন দ্য ট্ৰিজ বো ডাউন দিয়াৰ হিটছ, দ্য উইণ্ড ইজ পাছিং বাই। কিন্তু যেতিয়া গছৰ মূৰবোৰ দোঁ খাই যায়, তেতিয়াই বতাহ পাৰ হৈ যায়। ক্ৰিষ্টিনা ৰচেট্টি। এয়াই হ'ল কবিতাটোৰ অসমীয়া ভাৱাৰ্থ। তোমালোকে বুজিবলৈ যত্ন কৰিবা, ভালে থাকিবা আৰু নিজৰ যত্ন ল'বা, পঢ়া শুনাও কৰি যাবা হওক। ধন্যবাদ।